ভাৰতৰ পিছতে এবাৰ চীনৰ বিৰুদ্ধে পাকিস্তানে ডিজিটেল ষ্ট্ৰাইকৰ আয়োজন কৰিছে। ভাৰতে চীনৰ 59টা এপ বন্ধ কৰাৰ পিছতে এবাৰ পাকিস্তানে চীনৰ নিৰ্মিত টিকটকৰ বিৰুদ্ধে সৰব হৈছে। পাকিস্তানৰ টেলিকমিউনিকেশ্যন অথৰিটিয়ে চীনৰ টিকটকৰ বিৰুদ্ধে হুংকাৰ দিছে। অথৰিটিয়ে উল্লেখ কৰে যে টিকটকে সমগ্ৰ পাকিস্তানৰ যুৱ প্ৰজন্মৰ মাজত বিৰূপ প্ৰভাৱ পেলাইছে। আৰু বিশেষকৈ টিকটকৰ বাবে অশ্লীলতাই সীমা চেৰাইছে বুলিও পিটিএ দাবী কৰিছে। ইতিমধ্যে পাকিস্তানে চীনৰ এই টিকটক বন্ধ কৰাৰ বাবে সাজু হৈছে। অন্যহাতে পাকিস্তানে চীনৰ বিৰুদ্ধে এই ব্যৱস্থা গ্ৰহণৰ ধমকি দিয়াৰ পিছতে চীন আৰু পাকিস্তানৰ মাজৰ সম্পৰ্ক অৱনমিত হোৱাৰ সম্ভাৱনাই দেখা দিছিলে।